নিশ্চয়কৈ আপোনালোকে নিশ্চয় জ্ঞাত যে এইবাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয় তত্ত্বাৱধানত যিটো মুখ্যমন্ত্ৰী প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত যিবিলাক বাণীকান্ত কাকতি এৱাৰ্ড অৰ্থাৎ যিসকল ষ্টুডেণ্টে এই হায়াৰ ছেকেণ্ডেৰীত অৰ্থাৎ ক্লাছ টুৱেলভত তেওঁলোকে 75% 75% মাৰ্কছ পাইছে আৰু যিবিলাক ছাত্ৰী ছোৱালীয়ে 60% মাৰ্কছ পাইছে তেখেতলোকক এইবাৰ অসম চৰকাৰে স্কুটি আগৰ নিচিনাকৈ এবাৰো স্কুটি প্ৰদান কৰিছে। কথাটো হৈছে যে স্কুটি দিয়াৰ প্ৰাকখনত আমি সেইবিলাক মেধাৱী ছাত্ৰ ছাত্ৰীক আমাৰ যিটো পথ সুৰক্ষাৰ কথাখিনি আমি জনাব বিচাৰিছোঁ। কাৰণ আপোনালোকে দেখিছে মানে যোৱা দিনবিলাকত পথ দুৰ্ঘটনা এটা আমাৰ কাৰণে সমাজৰ কাৰণে চিন্তনীয় বিষয় হৈ পৰিছে। সেই মাননীয় মুখ্যমন্ত্ৰীগৰাকীও আহ্বান যে পথ দুৰ্ঘটনা হ্ৰাস কৰাৰ নিমিত্তে সকলো পথ সুৰক্ষাৰ লগত জড়িত বিভাগসমূহ একাকাৰ হৈ পিনি ব্যতিক্ৰমী কাৰ্যসূচীৰে সকলোকে যাতে পথ সুৰক্ষাৰ নীতি নিয়ম সম্পৰ্কত জ্ঞাত হয় আৰু পথত এটা সুৰক্ষিত যাতায়াত কৰে আৰু অসমখনক এখন দুৰ্ঘটনামুক্ত অসম গঢ়িব পাৰি, সেয়েহে আমি অসম চৰকাৰ পৰিবহণ বিভাগৰ ফালৰ পৰা কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগে এইবাৰ ব্যতিক্ৰমী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ যে আমি যিসকল এই মেধাৱী ছাত্ৰ ছাত্ৰী এইসকলকে এখন এজন এজন আমাৰ পথ সুৰক্ষাৰ এজন সেনানী হিচাপে গঢ়ি তুলি সঠিক সেনানী হিচাপে গঢ়ি তুলি সমাজত আগন্তুক দিনবিলাকত যাতে পথ সুৰক্ষাৰ যিবিলাক নীতি নিয়মৰ সম্পৰ্কত তেওঁলোকে জ্ঞাত হয় ৰাইজৰ মাজত আমাৰ পথত চলাচল কৰা নীতিৰ সম্পৰ্কত তেওঁলোকে আমাক অধিক আৰু জ্ঞান পোহৰ বিলাব আৰু লগতে তেওঁলোকক এজন উন্নত মানসম্পন্ন এজন চালক আচলতে তেওঁলোক মেধাৱী ছাত্ৰৰ লগতে এই পথ সুৰক্ষাৰ কথাখিনি যদি তেওঁলোকক স্কুটিখন লোৱাৰ আগমুহূৰ্তত তেওঁলোকক এখন যদি লাইচেঞ্চ লাগে বা হেলমেট পৰিধান কৰিব লাগে বা তীব্ৰ গতিত চলাব নালাগে মোবাইলত যাতে কথা পাতি গাড়ী চলাব নালাগে এইবিলাক যিবিলাক বিষয়বস্তু আছে তত্ত্বগধুৰ পথ সুৰক্ষাৰ এই কথাখিনি আচলতে আমি জনাবৰ কাৰণে তেওঁলোকক আমি সুযোগটো গ্ৰহণ কৰিছোঁ। আমাৰ যিহেতু এইবাৰ গৰম বন্ধ 1 জুলাইৰ পৰা আমি এই কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ আৰু আজি 31 জুলাই আজি সেইসমূহ আপোনালোকে দেখিছে যথেষ্ট সংখ্যক ল'ৰা ছোৱালী আমাৰ মেধাৱী ছাত্ৰ ছাত্ৰী তেওঁলোকৰ অভিভাৱকসকলো আহি পাইছেহি। আমি তেওঁলোকক ইতিমধ্যে একোখনকৈ ইয়াত যিটো প্ৰশিক্ষণ সমাপ্ত পাছতে আমি একোখনকৈ চাৰ্টিফিকেটো দিছোঁ। ভৱিষ্যত দিনবিলাকত তেওঁলোকে নিজকে গৌৰৱবোধ কৰিব এখন আমি প্ৰশিক্ষণ লৈছিলোঁ চাৰ্টিফিকেট লৈছিলোঁ আৰু আমি এতিয়া সঠিকভাৱে গাড়ীখন চলাব লাগিব আৰু বেলেগকো চলাব কম এইবিলাক উদ্দেশ্য আগতে আমাৰ প্ৰধান উদ্দেশ্যটো হৈছে যে সমাজত আমাৰ পথ দুৰ্ঘটনা কেনেকৈ হ্ৰাস কৰিব পাৰি আৰু এই মেধাৱী ছাত্ৰ ছাত্ৰীসকলকে আমি প্ৰধান এটা হিচাপে লৈ আগন্তুক দিনত আগবাঢ়ি যাম। আমি শিক্ষা বিভাগৰ বিষয়া আমাৰ বিশিষ্ট গায়িকা তথা উচ্চ শিক্ষিত এগৰাকী আমাৰ SCIIRTৰ বিষয়া আৰু লগতে আমাৰ পথ সুৰক্ষাৰ যিজন আমাৰ থিমছঙৰ যোনে এইবাৰ আমাৰ পৰিৱেশন কৰি আছে কলুল বৰঠাকুৰদেৱ আদিকে সকলোকে আজি নিমন্ত্ৰণ কৰি ছাত্ৰ ছাত্ৰীক আচলতে আজি অন্তিম দিনা গীতে মাতে এটা অনুষ্ঠানো কৰিছোঁ। এইখিনি আমাৰ উদ্দেশ্য হয় আমি 1 আগষ্টৰ পৰা এইবাৰ 78 সংখ্যক স্বাধীনতা দিৱসৰ বৰ্ষ আহিছে সেয়েহে আমি 78 সংখ্যক স্বাধীনতা দিৱসৰ স্বদেশ আৰু স্বজাতিৰ প্ৰতি দেশপ্ৰেম অধিক আমি জাগ্ৰত কৰাৰ কাৰণে উদ্বুদ্ধ কৰাৰ কাৰণে ৰাইজৰ মাজত আমি এইবাৰ 1 তাৰিখৰ পৰা এইবাৰ আমাৰ যিটো নতুন ছিৰিজ GA অৰ্থাৎ জি ফৰ গুৱাহাটী এ ফৰ আছাম এই ছিৰিজটো আমি 1 তাৰিখৰ পৰা আৰম্ভ কৰিম। যিসকল আমাৰ যোৱা দিনবিলাকত স্বাধীনতা সেনানী বা মুক্তিযুদ্ধাৰ পৰিয়াল আমাৰ সামৰিক অৰ্ধসামৰিক পুলিচ সাংবাদিক আমাৰ যিখিনি অন্যান্য সমাজত বিশিষ্ট ব্যক্তি আমাৰ ক্ৰীড়াবিদৰ পৰা আদি কৰি এইসকলক বিশেষভাৱে অগ্ৰাধিকাৰ দিয়া হ'ব আৰু যিখিনি আমাৰ 6 নম্বৰ ফেঞ্চি নাম্বাৰ পোৱাৰ কাৰণে তেওঁলোকে আৰু এতিয়া ইতিমধ্যে যথেষ্ট সংখ্যক ব্যক্তিয়ে এই কথাটো খবৰ পাই আমাৰ লগত যোগাযোগ কৰিছে। আমি চেষ্টা চলাম যাতে আমাৰ এইবাৰ যিটো নাম্বাৰ হ'ব ছিৰিজটো এইটো A01GA যি ফৰ গুৱাহাটী এই ফৰ আছাম দি আমি আৰম্ভ কৰি এটা নতুনত্ব আনিম যাতে ৰাইজক আমাৰ 78 সংখ্যক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি এইখিনি কৰিছোঁ। ইয়াৰ উপৰিও আমি এইবাৰ ৰাখিছোঁ যে আমি যিসকল আমাৰ মুক্তিযোদ্ধাৰ পৰিয়ালবৰ্গ আছে ল'ৰা ছোৱালী হওক বা তেওঁলোকৰ আৰ্মি পেৰামিলিটাৰী ফ'ৰ্চ পুলিচ সাংবাদিক আমাৰ মুক্তিযোদ্ধা পৰিয়ালবৰ্গৰ সদস্যা এই সকলোকে সামৰি 1 আগষ্টৰ পৰা 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে আমি তেওঁলোকক বিনামূলীয়াভাৱে প্ৰশিক্ষণ দিয়াৰ লগতে একোখন লাইচেঞ্চ কেনেকৈ তাৎক্ষণিকভাৱে পাব পাৰে এই সকলোখিনি তেওঁলোকক জনোৱা হ'ব। আমাৰ উদ্দেশ্যটো হৈছে যে আমাৰ দেশপ্ৰেম দেখাত আৰু দেখাত ভাবোঁ আৰু জাগি তোলাৰ কাৰণে আমি এইখিনি কাৰ্যসূচী গ্ৰহণ কৰিছোঁ।
ছাত্রছাত্রীসলক পরীক্ষাত ভাল রিজাল্ট করার কারণে সরকারে একো একোখন স্কুটি দিয়ার আগতে গৌতম দায় যে ইমান সুন্দর এটি প্রচেষ্টা লৈছে যে সুন্দরভাবে প্রশিক্ষণ দিব লাগে, কেনো দাদাই কোৱাৰ দৰে যিটো আমাৰ দুর্ঘটনা যাতে নহয়, পথর সুরক্ষা সকলে যাতে বাচ্চা লোক মানি চলে, এই খুব ডাঙৰ কথা। কিন্তু গতি দাদাই খুব ভাল কৰিছে যে বিনামূলীয়া যেটা প্রশিক্ষণের ব্যবস্থা করেছে, এই কিন্তু খুব সুন্দর পদক্ষেপ। তার কারণে অসম সরকার লগতে পরিবহন বিভাগের মুরব্বী গৌতম দাস ডাঙরিয়াক মানে বহুত বহুত ধন্যবাদ জ্ঞাপন করছো। আর লড়ি সকলক অনুরোধ জানাইছো যে স্কুটি খন পালেই নহব, যেনকে ভালকে চলাব লাগিব, নীতি নিয়ম সমূহ মানি চলিব লাগিব, খরখেদা করব নালাগিব, সময়ের আগতেই গৈ পাব লাগিব। এনেকা নহয় যে নটাত ক্লাস আছে আমি 8:45 ওলালো, নহয় 8 বজাতেই ওলাব লাগিব। গতি এই কথাবুল খুব ইম্পর্টেন্ট। গতি মানে এই সাগতে সরকারক আর বিশেষকে গৌতম দাস ডাঙরিয়াক বহুত বহুত ধন্যবাদ জ্ঞাপন করছি। আপনি ইয়াতে সাংস্কৃতিক কার্যসূচী লৈছে, আপনি সংস্কৃতির মানুষ, গৌতম দায়ে একচুয়ালি সাংস্কৃতিক গানেরও বুঝাব বিচাৰিছে আৰু দাদায়ে নিজে লিখিছে পঞ্চসূত্র, এই রাস্তা নিয়ম পরিবহন বিভাগের সেইটো এটা ডাঙৰ পদক্ষেপ আসলে মই ভাবো। আজি আমি বহুত দিন ধৰি অনুষ্ঠানত ময়ো জড়িত হৈ আছো, দাদায়ে মোক মাতে মই যাওঁ আৰু একচুয়ালি ইয়াৰ পৰা বহুত উপকৃত হৈছে। ইয়াত আমাৰ দুর্ঘটনার হার বহুত কমিছে বুলি আমি ভাবিছো, আমি দেখিছো। আর এই যিটো মেধাবী ছাত্র ছাত্রীর ক্ষেত্রে এই যিটো নতুন পদক্ষেপ, এটো একদম মানে শলাগ লবলগীয়া। আর সরকার তথা পরিবহন বিভাগের আমার গৌতম দাকে ধরে সমূহ কর্মকর্তা সকলে একচুয়ালি খুব একটা ধুনিয়া পদক্ষেপ লৈছে। এটো খুব উপকৃত হব নতুন ছাত্র ছাত্রী সকলে, যিসকলে স্কুটি পাব তার আগতেই তেওঁলোকে প্রশিক্ষণ পাব আর বিনামূলীয়া। এটো খুব একটা মানে ভাল কথা আর আশা করছো এনেকা ধরনের নতুন নতুন যে প্রচেষ্টা লৈছে পরিবহন বিভাগে, তো আগলেও আমার এই যে পরিবহন বিভাগের লগত জড়িত সকল কর্মকর্তা সকলে ধুনিয়াকে সহযোগিতা আগবাব আর আমার চালক সকলে সাবধানে আর খুব সুন্দরভাবে ইয়াত পরীক্ষণ পাব।